আই দেখো বসে আছে আমার বন্ধু দা সো তেও বিজনেস ট্রেনতে সো আপোনাক ফোনক মনু দা কি কয় মনু দা কিবা কক এ 123 হে দাদা লগত কথা পাতি আছে ফিরি হে দাদা লাগিলে কব ধুনিয়া পানি ভুজি আছে না এ ভাইকে লহিলে বাদাম চেনা হয় অক ভাইকে লহিলে ডিম বয়েল দাদা খাব নাকি আন্ডা বয়েল আহত পোকা বুড়া তামোল দাদা লৈ আহিলে ধপাত তামোল মন বেলে গেলে খাব দাদা কটাত তামোল অক ভাইকে লৈছে ধপাত তামোল সস্তা সুবিধা দাদা তো সুবিধা বোকা যান খত খতি এ ভাইকে লহিলে বাদাম চেনা ভুজিয়া চেনা চেরি চটপটি বোকা যান খত খতি মেরা পানি শিশু পানি এ মরমর ভাইকে লৈছে টানি টানি এ লহিলে 20 টকীয়া পানি আজি দাদা হাতলে নানিলে 10 টকীয়া পানি চপাইন কটা তামোল ৰখি আছে ধপাত তামোল দাদা হাতে নাখায় ডবাত তামোল নাহিলে মোৰ বতাত তামোল এ বৰপথা ষ্টেচনলৈ লৈ আহিলোঁ বুঢ়া তামোল এ দাদা হাতে নাখায় কটা তামোল অক ভাইকে কৰিব কি ধপাত তামোল সস্তা সুবিধা সহযাত্ৰীৰ সুবিধা এয়া লগত আছে কণী বইল এয়া কণী খালে ধনী হয় দাদা পানী খালে হানি নহয় বুকে থকা বুকে থকা এয়া অক ভাইকে লৈ আহিছিল আণ্ডা বইল দাদা এদাই হৈছে কি মোৰ ডিম বইল এ দাদাহঁতক দিব লওক গৰম বইল এয়া সস্তা সুবিধা দাদাহঁতৰ এতিয়া নহয় সুবিধা এয়া বৰপথা পালেহি আণ্ডা বইল এদাই হ'ল মোৰ ডিম বইল এয়া দিব নহয় এতিয়া গৰম বইল হয় যদি দাদা আপুনি বেলেগ আপোনাৰ এড্ৰেছটো ক'ব নেকি ক'ত কি ঘৰ কি কথা এ অঁ বৰপথাৰ মন্টু শইকীয়া ঘৰ বাৰমুখীয়াত ঘৰ এয়া সহজাতীয়ে 10 টকা 20 টকা নিদিলে অক ভাইকে ধৰফাই মোহৰ হয় আজিলৈ ইমানে ভিডিঅ' থেংক ইউ ছ' মাছ ছ' অসমবাসী ৰাইজে অকণমান ছাপোৰ্ট কৰক আমাৰ দাদাক যাতে আৰু উন্নতি হয় আগলৈ খুবেই সুন্দৰ কথা কয় তেওঁ মানে বিজনেছটো কৰে চবৰে মন আনন্দিত পায় ছ' আগলৈ চাওক আপোনালোকে ইয়াত আমি এতিয়া বৰ্তমান আছোঁ ইয়াৰ বৰপথাৰ প্লেটফৰ্মত ইয়াত দেখিব পাইছে বৰপথাৰ প্লেটফৰ্ম ছ' দাদা ইয়াত নামি গৈছে ছ' আজি মই লগ পোৱা নহয় দাদাক মই বহুত দিনৰ আগৰ পৰা লগ পাওঁ ছ' খুবেই ভাগ্য কমে আজি লগ পালোঁ ছ' দাদাৰ পৰা আজি দুআষাৰ কিছু কথা শুনিব পালোঁ ছ' খুবেই ভাল লাগিল খুবেই আনন্দিত মোৰ মন ছ' আজিলৈ ভিডিঅ' থিংক কৰিছোঁ মই ইমানে কৃষ্ণ ছ' আপুনি কিবা ক'ব নাই লাষ্টত চেষ্টা সুবিধা এয়া সহযাত্ৰীৰ সুবিধা হয় কৃষ্ণ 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 ভগৱান ছ' আজিলৈ ইমান ভিডিঅ' থেংক ইউ ছ' মাছ